ভূপেন বৰাৰ লগত শত্ৰুতা কৰিব বিচৰা নাই বহুবলকী নেতা অখিল গগৈয়ে। অখিল গগৈয়ে ভালকৈ জানে 2026ত নিৰ্বাচন জিকিবলৈ হলে কংগ্ৰেছৰ সহায় লাগিবই। তথাকথিত আঞ্চলিক দল, ৰাইজৰ দল আৰু জাতীয় পৰিষদে কংগ্ৰেছৰ নেগুৰত ধৰি নিৰ্বাচনী যুদ্ধত অৱতীৰ্ণ হ'বৰ বাবে এতিয়া আপোচ কৰিবলৈ বাধ্য হৈছে। চৌব্বিশ ঘণ্টাৰ পূৰ্বে এখন কঠোৰ পত্ৰ প্ৰেৰণ কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই অখিল গগৈ। এই পত্ৰখনত অখিল গগৈক সকিয়নি দিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। কংগ্ৰেছ সংক্ৰান্তত অখিল গগৈ কৰা মন্তব্যৰ বিৰোধিতা কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ভূপেন বৰাৰ এই পত্ৰ পোৱাৰ পিছত এতিয়া বশ্যতা স্বীকাৰ কৰিছে কাৰ্যত ৰাইজৰ দলৰ বিধায়কগৰাকী। শনিবাৰে অনুষ্ঠিত সংবাদমেলত সসন্মানে ভূপেন বৰাৰ বক্তব্য গ্ৰহণ কৰিলে বিধায়ক অখিল গগৈ। লুৰিনেও এবাৰ আমাৰ সহযোগিতা তেনেকেই লৈছে, গতিকে লুৰিন আৰু মই এতিয়া ককাই ভাই, আমি দুয়োটাই লগ লাগি আমি অসমৰ আঞ্চলিক শক্তিবিলাকক শক্তিশালী কৰিব খুজিছোঁ। আৰু আমাৰ ককাই ভাইৰ লগত আৰু এজন ককাই ভাই ভূপেন বৰাও আমাৰ লগত একেলগতে আছে। যদিও এই সৰু কিবা এটা ভুল বুজাবুজি হৈছিলে, এনে অকস্মাতে সৰু ভুল বুজাবুজি এটা হৈছিলে, সেইটো কাহানি বাই শেষ কৰি দিলোঁ। তেওঁ এখন কাগজ দিলে, আমিও পঢ়িলোঁ, তাৰপিছত কথা পাতিলোঁ, খেলা খতম। এতিয়া প্ৰশ্ন হৈছে বহুবলকী নেতা অখিল গগৈ হঠাৎ নিমাত হৈ পৰিছে কিয়? আচলতে ইয়াৰ আঁৰত আছে অখিল গগৈ, লুৰিণজ্যোতি গগৈ আৰু অজিত কুমাৰ ভূঞাৰ ৰাজনীতি। 2026ত অখিল লুৰিণৰ ভৰসা একমাত্ৰ কংগ্ৰেছ। কংগ্ৰেছৰ সহযোগত নিৰ্বাচন খেলিব বিচাৰে অখিল লুৰিণৰ আঞ্চলিক দলে। একেটা পথকে লৈছে অজিত কুমাৰ ভূঞাৰ অস্তিত্বহীন দলে। কংগ্ৰেছৰ পৰা কেইবাটাও সমষ্টিত নিজ দলৰ হৈ আসন ল'ব এওঁলোকে। এইকেইটা সমষ্টিত কংগ্ৰেছে প্ৰাৰ্থী থিয় নকৰাব। কংগ্ৰেছৰ সহযোগত বিধায়ক হোৱাৰ মন অখিল লুৰিণ, অজিত ভূঞাৰ দলৰ সদস্যৰ। বিজেপিক বিৰোধিতা কৰিবৰ কাৰণে, বিজেপিক হৰুৱাবৰ কাৰণে আমি যদি ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ একলগো হওঁ, তেতিয়াও আমি কংগ্ৰেছৰ লগত লগ লাগি একেলগতে 2026ৰ নিৰ্বাচন খেলিম। গতিকে এটা বস্তু নিশ্চিন্ত হৈ আপোনালোকে থাকক যে কংগ্ৰেছৰ লগত 2026ৰলৈকে আমাৰ একতা থাকিব, আমি ঐক্যবদ্ধভাৱে থাকিম আৰু কংগ্ৰেছৰ লগত লগ লাগি আমি 2026ত অসমত চৰকাৰ গঠন কৰিম। ছমাহ ধৰি হোটেলত 14টা দলৰ সৈতে বৈঠকত মিলিত হৈছিল ভূপেন বৰা, কিন্তু লোকসভা নিৰ্বাচনত আটাইকেইটা দলৰে মিত্ৰতা নহ'ল। নিজাববীয়াকৈ প্ৰাৰ্থী থিয় কৰালে বামপন্থীয়ে, প্ৰাৰ্থী থিয় কৰালে আপ আৰু তৃণমূল কংগ্ৰেছে। তেনে অৱস্থাত 26ত কেনে মিত্ৰতা থাকিব? অকল দুটাত নহ'ল, আপোনালোকে চাব, মানে দুটা নহ'ল মানে মই কৈছোঁ যে আপোনালোকক আম আদমি পাৰ্টীয়ে নিজাববীয়াকে আগতে ঘোষণা কৰি দিলে, তাৰপিছত তৃণমূল কংগ্ৰেছে আগতীয়াকৈ ঘোষণা কৰি দিলে, এই দুটাতে নহ'ল। আমাৰ এই দুটা পাৰ্টীয়ে কি কাৰণে কৰিলে, মইতো ভাবোঁ যে তেওঁলোকৰ ইণ্টেলিজেঞ্চ আছে, বাহিৰৰ কোনোবা মানুহৰ সংস্পৰ্শত তেওঁলোকে কৰি দিলে। তেওঁলোকক মই সমালোচনাই কৰিছোঁ খোলাখুলি কথা। আনকি CPIMকো মই কৈছিলোঁ যে আপোনালোকে ফটকে ঘোষণা কৰি নিদিবচোন, আহক আমি কথা পাতি লওঁ। তেওঁলোকে অলপ খৰধৰ কৰি দিয়াৰ কাৰণে আমাৰ মানে টেকনিকেলি আমি বস্তুটো ঠিক কৰিবগৈ নোৱাৰোঁ। আগতে তেওঁলোকে কেণ্ডিডেট ঘোষণা কৰি দিলে কাৰণে টেকনিকেলি আমি কৰিব নোৱাৰিলোঁ। কিন্তু তাৰ পাছতো আপোনালোকে নিশ্চয় দেখিলে যে কংগ্ৰেছ, ৰাইজৰ দল আৰু জাতীয় পৰিষদ যেতিয়া লগ লাগিলোঁ, মানুহে একদম ঢৌৰ নিচিনাকৈ এই তিনিটা শক্তিক বিৰোধী ঐক্য মঞ্চ সহায় কৰিলে। গতিকে আম আদমি পাৰ্টী আৰু তৃণমূল কংগ্ৰেছৰ কাম নহ'ল একো। গতিকে মই আশা কৰোঁ যে এনেকৈ এইবাৰতো বাকীখিনিকো ল'ম, আমি চবকে ল'ম, কাকো এৰি নিদিওঁ, আমি চবকে লগত লগ লাগি মুঠতে 26ত আমি বিজেপিক হৰুৱাম, আপোনালোকে কনফাৰ্ম থাকক। কংগ্ৰেছৰ ভিতৰুৱা সূত্ৰৰ মতে বামপন্থীৰ ভূমিকাত কংগ্ৰেছ অসন্তুষ্ট। কংগ্ৰেছে সিদ্ধান্ত গ্ৰহণ কৰিছে 2026ত কোনো ক্ষেত্ৰতেই মনোৰঞ্জন তালুকদাৰক কংগ্ৰেছে সমৰ্থন নজনায়। প্ৰয়োজন সাপেক্ষে বামপন্থীয়ে আন পাৰ্টী থিয় কৰাব লাগিব, কিন্তু মনোৰঞ্জন তালুকদাৰক সমৰ্থন নজনোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কংগ্ৰেছে। ব্যুৰো ৰিপৰ্ট, NB News।